নমস্কাৰ আৰু এডুকেশ্যন আন এটা ভিডিঅ' তোমালোকক স্বাগতম জনাইছোঁ। এজনে কমেণ্ট কৰি সুধিছিল যে বোলে বেংক একাউণ্ট নম্বৰটো কেনেকৈ চেঞ্জ কৰিব পাৰি, অৰ্থাৎ সলনি কৰিব পাৰি, পুৰণা নম্বৰটো নতুন নম্বৰ কেনেকৈ সলনি কৰিব পাৰি তাৰ বিষয়ে আবেদন এইটো। তোমালোক ভিডিঅ'টো একেলগে চাবা। ইয়াতে চোৱা টু দ্য ব্ৰাঞ্চ মেনেজাৰ ষ্টেট বেংক অফ ইণ্ডিয়া, তোমালোকৰ যিটো বেংক আছে এইটো দি দিবা। মংগলদৈ, যিটো বেংকৰ ওচৰ পাজৰে থকা ঠাইৰ নামটো দি দিবা তোমালোকৰ লোকেল এৰিয়া। বিষয় ফোন নম্বৰ সলনি কৰিবৰ বাবে আবেদন। মহাশয় মহাশয়া, মই নিজৰ নামটো লিখি দিবা, বেংক একাউণ্ট হোল্ডাৰৰ নামটো। মোৰ এটা ছেভিং একাউণ্ট আছে আপোনাৰ ব্ৰাঞ্চত। মোৰ একাউণ্ট নম্বৰটো ইয়াতে লিখি দিবা, মই বাৰু লিখা নাই। মোৰ এই একাউণ্টত যিটো ফোন নম্বৰ দিয়া আছে সেইটো বৰ্তমান মই ব্যৱহাৰ নকৰোঁ, সেইকাৰণে আগতে দিয়া ফোন নম্বৰ সলনি কৰি নতুন নম্বৰটো একাউণ্টত সংযোগ কৰিব বিচাৰোঁ। ইয়াতে চোৱা মোৰ পুৰণি ফোন নম্বৰটো ইয়াতে আছে। মোৰ নতুন ফোন নম্বৰ, ইয়াতে নতুন নম্বৰটো লিখি দিবা তোমালোকে। ইয়াতে মই লিখি দিয়া নাই, মই দেখাই দিছোঁ জাষ্ট। গতিকে মহাশয় মহাশয়া, আপুনি যিমান পাৰে সোনকালে মোৰ একাউণ্ট নতুন ফোন নম্বৰটো সংযোগ কৰি দিয়ে যেন, এয়া মহোদয়ৰ ওচৰত সৰল মিনতি। তোমালোকে দিব পাৰা একাউণ্ট হোল্ডাৰ নেম, একাউণ্ট নং, নিউ মোবাইল নম্বৰ। ইয়াতে ধন্যবাদ দি ইয়াতে যিজন একাউণ্ট হোল্ডাৰ আছে তাৰ চিগনেচাৰটো ইয়াতে কৰি দিবা। আৰু তোমালোকে যেতিয়া যাবা তেতিয়া তোমালোকে আধাৰ কাৰ্ড, পান কাৰ্ড, ভোটাৰ ID কাৰ্ড জেৰক্স কৰি লৈ যাবা, তাতে গাঁঠি দিবা যদি সোধে। আৰু তোমালোকে ভিডিঅ'বোৰ চোৱা, চেনেলটো ছাবস্ক্ৰাইব কৰি নকৰা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা।